দেখিছেনে মোৰ জেগাত বহি গ'ল ৱেলকাম টু মাই ইউটিউব চেনেল আজি মই গৈ আছোঁ গুৱাহাটীৰ বৰবাৰীত থকা এটি এনিমেল কেয়াৰ চেণ্টাৰলৈ যাৰ নাম হৈছে পিপল ফৰ এনিমেলছ আৰু এইটো এটা অৰ্গেনাইজেশ্যন হয় যোনে ষ্ট্ৰে এনিমেলছবোৰক মানে ৰেস্কিউ কৰে আৰু ৰেস্কিউ কৰি আনি পেলাই ফুড এণ্ড শেল্টাৰ দিয়ে আৰু সেই অৰ্গেনাইজেশ্যনটোৰ লগত মোৰ খুবেই মানে ভাল বান্ধৱী এগৰাকী তাই ইনভলভ হৈ আছে তাই আৰু আমি দুজনী একেলগে তেজপুৰ ইউনিভাৰ্চিটিত মাষ্টাৰ্ছ ডিগ্ৰী কৰিছিলোঁ আৰু যোৱা 3 বছৰৰ পৰা তাই সেই অৰ্গেনাইজেশ্যনটোৰ লগত ইনভলভ হৈ আছে আৰু তাই নিজাকেও কৰে নিজাকেও তাই ৰেস্কিউ কৰি আহিছে ষ্ট্ৰে এনিমেলছবোৰক বিশেষকৈ ষ্ট্ৰে ডগছ গতিকে মই ভাবিলোঁ যে এবাৰ মই তালৈকে যাওঁ আৰু সেই শেল্টাৰসমূহটো এবাৰ চাই আহোঁ কেনেকুৱা কি মানে পৰিৱেশ কেনেকুৱা গতিকে ব'লক আজি ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ আমি আহি পালোহি এনিমেল কেয়াৰ চেণ্টাৰ ফাইনেলি আহি পালেহি ক'ত পালে এইটো বামুণী মৈদাম মোৰ কেনেকুৱা লাগিছে ফেন নেকি এনাষ্টেচিয়া নেকি চেলাইন হয় চেলাইন মতে এক্সৰ্ছ লাগি গৈছে পেৰালাইজ ন ফাৰ্ষ্ট চেঞ্চ আছে ভাল হ'বও পাৰে ট্ৰেইনে মাৰিছে কেনেকৈ দিছে এইবাৰে বিচাৰি কেনেকৈ পালে ৰিপৰ্ট কৰিছিলে ৰিপৰ্টাৰে মাছখন খুলিয়ে দিওঁ নেকি ৰিপৰ্ট কৰিছিলে এইটো আগতে ৰিপৰ্ট হৈছিলে মানে 9 দিন আগতে টিম গৈছিলে ইয়াৰ পৰা কিন্তু বিচাৰি নাপালে তাৰপিছত যোৱাকালি আকৌ মোৰ ভণ্টিৰ লগৰ ছোৱালী কি হয় এইটো কুকুৰৰ গ্ৰেভি মানে এইটো চিকেন চাংকছ বা লিভাৰ হয় যিটো লিকুইড ফৰ্মত আহে এইটো বেমাৰী আৰু বুঢ়া কুকুৰক দিয়ে এই বাকীবোৰেও খায় কিন্তু বাকীবোৰেতো ভাতো খায় যোনে নাখায় চুজি এইটো চিডি চাৰ্ভাৰ কাৰণে চুজি মানে এইটোহে মৰম লাগিছে মোৰ এইটো মৰম লগাবলৈ কিন্তু মাজে মাজে খং উঠি যায় আমাৰ এটা নতুনকৈ গ্ৰোথ হৈছে চা টিক্সবোৰ দেখা এনেকুৱা থাকে টিক্স কেঞ্চাৰ ন সৰু ল'ৰা ছোৱালীক যে পিটিকি ভাতৰ লগত খাব লাগে তুমি নহয় ই কিন্তু খালি খাওঁ খাওঁকৈ থাকে এইবোৰ মেডিচিন তাৰ খালে বেয়া হ'ব ন লিভাৰটো দিলে একো নহয় তাৰ কিন্তু ড'জটো হাই আছে অঁ সেইটোৱে আজি কোৱা কিহৰ মেডিচিন এইটো মই এটা আলচাৰৰ এটা লিভাৰৰ লৈ ইয়াৰ ভিতৰত ভৰাই তেনেকৈ দিব লাগিব মানে আমি তাৰ মাতটো শুনিলে চিকনো মই আছোঁ নহয় কুকুৰ ভয় নোখোৱাই ৰাখিব নোৱাৰে খোলা ৰাখিব নোৱাৰে মৰম কৰি মৰম
লৈ গ'ল নেকি মই লৈ যোৱা আছিলোঁ নাই দে মোৰ লগত আছে মোৰ খুবেই ভাল ফ্ৰেণ্ড ধৰিত্ৰী কলিতা আমি একেলগে তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ্ছ ডিগ্ৰী কৰিছিলোঁ আৰু তাই বৰ্তমান PCPS পলিটেকনিকত কাম কৰি আছে আৰু লগতে এই যিটো আমাৰ ৰেস্কিউ অপাৰেশ্যন মই যিটো ক'লোঁ আপোনালোকক অলৰেডি তাতো ইনভলভ আছে গতিকে আহকচোন তাইৰ পৰা আমি জানো কিছু কথা Hello everyone. So মই ধৰিত্ৰী কলিতা যেন তাইতো কৈছে যে আমি একেলগে পঢ়িছিলোঁ আৰু আমাৰ হোষ্টেলো ছেইম আছিলে বৰদৈচিলা উইমেন্স হোষ্টেল আমি একেখন হোষ্টেলতে আছিলোঁ আৰু তাত যোৱা 3 বছৰৰ পৰা কৰি আছা ন যোৱা 3 বছৰৰ পৰা তাই মানে এই যিটো ষ্ট্ৰে এনিমেলছবিলাকক তাই ৰেস্কিউ কৰি আনে আপোনালোকে দেখিলে অলৰেডি ভিডিঅ'ত গতিকে বাকীখিনি কৰ কেনেকৈ ইনভলভ হ'লে সেইটো কৰ অ'কে মানে প্ৰথমতে কি হৈছিলে মই ফিডিং একদম সৰুৰ পৰা কৰিছিলোঁ মানে ভালেখিনি সৰুৰ পৰা মই যেতিয়া ক'ৰবাত কুকুৰ দেখা পাওঁ তেতিয়া মই সিহঁতক কিবা খাব দিওঁ বাট তেতিয়া সেইটো সময়ত মানে ৰেস্কিউ কৰা সিহঁতৰ ট্ৰিটমেণ্ট এনেকুৱা ধৰণৰ বস্তু এটা সম্ভৱ হয় যে মই কেতিয়াও ভবা নাছিলোঁ তাৰপিছত ৰিচেণ্টলি মই বহুত ক্ল'জ নিজৰ এৰিয়াৰ কুকুৰ এটা দেখি কিনে ভালকৈ ইনভলভ হৈ গ'লোঁ তাৰ আগতে মই যেতিয়া তেজপুৰ ইউনিভাৰ্চিটিত পঢ়িছিলোঁ তেতিয়া তাৰ এটা দুটা কুকুৰ যাক যি লাগিছিলে মানে সাধাৰণ যিখিনি জেনেৰেল ট্ৰিটমেণ্ট সেইটো এটা ক'বলগীয়া তাই যে ইউনিভাৰ্চিটিটো আমি আছিলোঁ একেলগে গতিকে বহুতেও জানে ইউনিভাৰ্চিটিৰ চব ষ্টুডেণ্টছেই জানে তাই মানে ৰেস্কিউ কৰিছিলে একেলগে তাহাঁতি আৰু দুজনমান আছিল লগত মোৰ লগত আছিলে মোৰ ভাল লগৰ জয়াদিত্য চৌধুৰী আৰু ফ্ৰেংকলিন বুঢ়াগোহাঁই আছিলে আমি একেলগে তাতো চাইছিলোঁ এটা দুটা কুকুৰ তেনেকৈ হৈছিলে তাৰপিছত মই যেতিয়া ইয়াত আহিলোঁ একেবাৰে আফটাৰ MSc তেতিয়া কি হ'ল মোৰ ঘৰতো কুকুৰ আছে মোৰ ঘৰত কুকুৰে মোৰ তেতিয়া কি হয় মানে দেখিলে বেয়া লাগে মোৰ ঘৰৰ কুকুৰটোৱে দিনে ৰাতিয়ে খাব পায় ঠাণ্ডাত ব্লেংকেট পায় গৰমত ফেন পায় কিন্তু ৰাস্তাকেইটা এনেকুৱা অৱস্থা বৰষুণত তিতি থাকে খাবলৈ নাপায় কাৰোবাৰ পোৱালি মৰি আছে ৰাস্তাত আৰু এক্সিডেণ্ট কেছেছটো ইমান বেছি চ' ইনিচিয়েলি মই ইণ্ডিভিজুৱেল এক্টিভিষ্ট হিচাপে কাম কৰিছিলোঁ আৰু মই ইনিচিয়েলি এক্সিডেণ্ট কেছেছ চাইছিলোঁ তাৰ আগতে আৰু মোৰ বহুত ডাঙৰ কেছ এটা আছিলে সেইটো আছিল ৰেইনব' কেছ য'ত মাক এজনী ডাষ্টবিন এটাৰ তলত মৰি আছে আৰু 7টা চকু নোখোলা পোৱালি মাকৰ ওচৰত পৰি আছিলে তো মই সিহঁতক বুটলি আনি ঘৰতে ডাঙৰ দীঘল কৰি পিছত এডপশ্যন পাইছিলোঁ তাৰপিছত আৰু লাহেকৈ মেজৰ ৰেস্কিউজবোৰত সোমালোঁ তো মই জেনেৰেলি কি কৰোঁ কুকুৰ এটা ৰাস্তাত পৰি আছে সেইটো কাৰোবাৰ সহায়ত বা নিজে অ'টত লৈ গৈ খানাপাৰাত ট্ৰিটমেণ্ট কৰক আগতে মই তাতে এডমিট কৰাইছিলোঁ IPU ইনপেচেণ্ট ইউনিটত কিন্তু এনেকৈ কৰালোঁ বহুতকেইটা বাচিলে দুটা এটা ঢুকালেও তো তাৰপিছত কি হ'ল ইমান ফাণ্ডছ নাহে একচুৱেলি মই অকলে গোটেইখিনি কৰিব নোৱাৰোঁ যিমানখিনি পাৰোঁ কৰোঁ যিখিনি নোৱাৰোঁ ফ্ৰেণ্ডছে হেল্প কৰে গ্ৰুপ এটা আছে তাতো হেল্প আহে তাই কিন্তু গোটেইখিনি মানে অকলে চম্ভালি আছে আজি আপোনালোকে দেখিলে এটা ষ্ট্ৰে ডগ যিটো তাই আনিছিলে ৰেস্কিউ কৰি হেৰিৰ পৰা আনিছিলে ন ৰেলৱে কলনি বামুণী মেডামৰ পৰা আনিছিলে সেইটো তাই এতিয়া মানে নিজে তাই এইবোৰ হেৰি কৰি আছে মানে কোনো বেলেগে হেৰি কৰা নাই আৰু এইটো শ্বেল্টাৰটো একচুৱেলি হেৰি কি হয় মানে একচুৱেলি এইটো আমাৰ পিপল ফৰ এনিমেলছৰ শ্বেল্টাৰ হোম হয় আৰু মই পিপল ফৰ এনিমেলছৰ এজন এক্টিভ মেম্বাৰ হয় মই ইণ্ডিভিজুৱেলি কৰাৰ লগতে মই পিপল ফৰ এনিমেলছৰ কাৰণেতো ইনভলভ হয় আৰু তাৰে কাৰণেও ৰেস্কিউজ কৰোঁ মানে কি হয় জেনেৰেলি মানে মোৰ সদায় ফাণ্ড নাথাকে তো ইয়াত এওঁলোকে মানে ট্ৰিটমেণ্ট বা শ্বেল্টাৰটো ফ্ৰী দিয়ে ট্ৰিটমেণ্টৰ খৰচ পাৰে দিয়ে মই যিমানখিনি পাৰোঁ মই নিজৰ ফালৰ পৰা হেল্প কৰোঁ আৰু তেনেকৈ চলি আছে এতিয়া আৰু মোৰ গুৱাহাটীত বহুত কেইখন বেলেগ শ্বেল্টাৰ প্ৰাইভেট শ্বেল্টাৰতো মোৰ এতিয়াও কেছেছ আছে বহুত তাৰপিছত আৰু ইয়াতো আছে ইয়াত তিনিটা আছে আৰু IPU খানাপাৰাতো মোৰ এতিয়া 3টা কেছ আছে তো প্ৰাইভেট শ্বেল্টাৰ্ছ আৰু IPU খানাপাৰাৰ এক্সপেঞ্চেছটো কমপ্লিটলি মোৰ ওপৰত আহি যায় কিন্তু ইয়াৰ এক্সপেঞ্চেছটো পিপল ফৰ এনিমেলছে মানে অকণমান হেৰি কৰে সিহঁতে হেল্প কৰে ট্ৰিটমেণ্ট চ' তেনেকৈ চলি আছে যিমান পাৰোঁ কৰি গৈ আছোঁ মই বিচাৰোঁ যে মানুহে কৰক এটলিষ্ট বেলেগ নহ'লেও ফিডিং এইটো যিহেতু লকডাউন টাইমিং আছে আৰু মই মেইনলি ফিডিং কৰোঁ মই এভৰি ডে ইভিনিং মোৰ ভণ্টিৰ লগত আৰু মোৰ ফ্ৰেণ্ড জয়ৰ লগত আমি ফিডিঙত ওলাওঁ বেলেগ একো নাই ভাত আৰু মাংসৰ যিবোৰ ৱেষ্ট থাকে সেইবোৰ যেনেকৈ পাৰোঁ যেনেকৈ মিলাওঁ এতিয়া ডগ ফুডছ তেনেকৈ দিওঁ লগত আছে জয়াদিত্য চৌধুৰী জয়ো মোৰ লগৰে আছিলে আমি একেলগে তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ্ছ ডিগ্ৰী কৰিছিলোঁ আৰু এই হেৰিটোৰ লগতে মানে ৰেস্কিউ অপাৰেশ্যনত ইনভলভ আছে ধৰিত্ৰীৰ লগত গতিকে আহক ইয়াৰ পৰাও আমি কিছু কথা মানে জানো গতিকে কোৱা তুমি কেতিয়াৰ পৰা ইনভলভ হ'ল মই ইমান ডাইৰেক্টলি ইনভলভ নহয় বাৰু যিখিনি পাৰোঁ ধৰিত্ৰীক সহায় কৰি দিওঁ আৰু ভিডিঅ'বোৰ মই লওঁ মানে পাৰ্টনাৰ টাইপৰ বস্তুটো তাইক সহায় কৰোঁ মানে মেইন ব্ৰেইনটো তাইক
তাই কৈছে যে তোমাৰ পৰা ইনস্পায়াৰ হৈছিলে তাই মোৰ ইনস্পিৰেশ্যনটো ইনস্পায়াৰ হৈ থাকোঁ মানে এটা এণ্ড পৰা ইনস্পায়াৰ হৈ থাকোঁ সেইটো বেলেগ কথা লগতে ফাৰ্ষ্ট মানে কুকুৰ আগতে মই কুকুৰ ঘৰ কৰিছিলোঁ এইটো সঁচা কথা তাই ভয়টো মই ভাঙিছোঁ বাৰু আমাৰ প্ৰথম যোনটো আমি উঠাই আনিছিলোঁ মানে আগতে কুকুৰ দেখোঁ তাতে কি কৰিব লাগে নাজানো মানে চবৰে তেনেকুৱা ন আৰু দেন এদিন ঘপকৈ উঠাই আনিলোঁ পোৱালি এটা সেইটো এতিয়া আমাৰ ঘৰত আছে 1.5 বছৰমান হ'ল তাৰ আৰু সেই যে উঠাই আনিলোঁ তেতিয়া গম পালোঁ ন যে উঠাব পাৰি মানে তাৰপিছৰ পৰা এটা এটাকৈ লিংকবোৰ পাই গৈ আছোঁ তাৰ পৰা BFF পালোঁ ইন্দিৰা আম্মাহঁত পালোঁ বা ইয়াৰে ভলেণ্টিয়াৰ্ছৰ গ্ৰুপটো লগ পালোঁ তো আকৌ খানাপাৰাৰ ডক্টৰজৰ লগত বহুত আমাৰ ভাল বণ্ডিং এতিয়া অৰূপ ছাৰ মেইন আৰু অৰূপ ছাৰৰ হেণ্ডছটো পুৰা মেজিকেল হেণ্ডছ মানে মৰা কুকুৰ বচাই দিয়ে মোৰ যে কেনেকুৱাকৈ কুকুৰ বচাইছে এইজন মানুহ মানে মোক মানে ভগৱান সঁচাকৈ বহুত হেল্প কৰিছে আৰু বাকী কিছুমানে বহুত হেল্প কৰে কিন্তু মেইনলি অৰূপ ছাৰ মোৰ ভাল লগা এজন আৰু তেওঁলোকৰ লগতে বহুত বণ্ডিং আৰু চিয়াৰ্ছ টু অৰূপ ছাৰ আৰু মেছেজ কি দিব খুজিবা মানে এতিয়া মানে মেছেজটো মই কৈ আছোঁ দেই মই জানো কি ক'ব লাগে হেৰি মেছেজটো হ'ল যে আমাৰ চবৰে মন যায় ন মানে দেখি পেলাইতো কিবা এটা আহে ন এম্পেথি চিম্পেথি কি কয় যে কিবা এটা কৰিব পাৰিলে ভাল আছিলে কিন্তু আমি বা ইন আৱাৰ কেছ আৰু আমি নকৰিছিলোঁ কাৰণ আমি নাজানিছিলোঁ যে উঠাই আনি পেলাই কি কৰোঁ তো মেছেজটো এইটোৱে যে উঠাই অনা বা কৰিব হেৰি কৰা আৰু মানে ৰাস্তাবোৰ নিজে নিজে ওলাই যায় আৰু ইমান টান নহয় উঠাই অনাৰ পিছত আৰু ৰেস্কিউজ এণ্ড পেটছ গ্ৰুপ এটা আছে মানে ফেচবুকত 20,000 মান মানুহ আছে মানে যদি কোনোবাই মানে যদি দেখে ৰাস্তাত কিবা মানে দেখিছে আৰু ষ্ট্ৰেট এটা পৰি আছে যেনেকুৱা ধৰণৰ হেল্প লাগে চব পায় মানে ৰিপৰ্ট কৰিব পাৰিব সেইটো গ্ৰুপত জাষ্ট মানে মনত এইটোৱে ৰাখিলে হ'ল যে একো কৰিব নোৱাৰোঁ বুলি গুচি আহিব নালাগে মানে যদি মন গৈছে বা ক'ব পৰা নাই মানে কথাখিনি মানে ৰাস্তা নিজে ওলাই যায় মন গ'লে ৰাস্তা ওলাই যায় মানে ইমান টান নহয় সেইটোৱে মানে জাষ্ট এটলিষ্ট নিজে যদি নোৱাৰে ৰিপৰ্ট কৰক এটলিষ্ট ৰিপৰ্ট কৰক আপুনি মানে এৰি থৈ পাছ কৰক মেছেজটো শ্বেয়াৰ কৰক কোনোবাই না কোনোবাইতো পাৰিব আৰু যদি আপুনি ফিজিকেলি নোৱাৰে আপুনি ফিনান্সিয়েলি হেল্প কৰক আমাৰ কাৰণে গোটেইখিনি ফিনান্সিয়েলি কাবৰ কাৰণে ইমান ইজি নহয় চ' আমি বিচাৰোঁ যে মানুহে অলপ যেনেকৈ যি পাৰে ফিনান্সিয়েল হেল্প দিয়ক মানে তেতিয়া আমাৰ কাৰণে ইজি হয় যোনে মই কৈছোঁ যোনে ফিজিকেলি পাৰে সি ফিজিকেলি আৰু হওক যোনে ফিনান্সিয়েলি পাৰে হেল্প কৰিব সিহঁতে ফিনান্সিয়েলি আগবাঢ়ি আহক আৰু হেৰি অকল যে তোমাৰ ক'ৰবাত এক্সিডেণ্ট হোৱা বা বেমাৰ হোৱা কুকুৰকে হেল্প কৰিব লাগে সেইটো নহয় তো আটাইতকৈ চবেই কৰিব পৰা কামটো হ'ল নিজৰ যোনটো নিজৰ গলিটোৰ ওচৰৰ যোনটো কুকুৰ দুটামান ভাত দুটামান দালি অকণমান সানি পেলাই বা যি অকণমান সানি দি দিওঁ সেইটো আটাইতকৈ ধুনীয়া কাম মানে আৰু আটাইতকৈ ধুনীয়া মানে হ'ব যেতিয়া চবেই মানুহখিনিয়ে নিজৰ অন্তত ওচৰৰ কুকুৰখিনি ধুনীয়াকৈ ৰাখিব তো আল্টিমেটলি গোটেইখিনি তেতিয়া হেৰি হ'ব মানে ৰেস্কিউ অকল যে ৰেস্কিউটো মেইনক খোৱাখিনিও যদি এতিয়া তেনেকৈ দি দিয়ে তেতিয়া সেইটো হেৰি সংগীতা মেধি যিয়ে আমাৰ শ্বেল্টাৰৰ কাৰণে মানে পিপল ফৰ এনিমেলছৰ শ্বেল্টাৰৰ কাৰণে এয়া চাউল